গুরুত্বপূর্ণ খবর, সময় জীবনে বাগৰিছে। বিজেপিৰ কিন্তু বিপদ এক প্ৰকাৰ বাঢ়ি যোৱা পৰিলক্ষিত হৈছে। ইটোৰ পাছত সিটো চৰ্ত দি এতিয়া বিপদত পেলাইছে ভাৰতীয় জনতা পাৰ্টীক। জে পি নাড্ডা, নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে ইখনৰ পাছত সিখন বৈঠকত মিলিত হৈছে। নিশাৰ ভাগতো ইখনৰ পিছত সিখন বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে। নাইডু আৰু নীতিশ কুমাৰৰ চৰ্তৰ পাছতেই বিমূৰত পৰিছে বিজেপি। বিজেপি কি কি চৰ্ত বান্ধি দিছে নীতিশ কুমাৰ আৰু নাইডুৱে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম। গুরুত্বপূর্ণ খবর, এতিয়াও অঙ্ক মিলা নাই বিজেপির রাজনৈতিক অঙ্কর, এতিয়াও বিজেপির রাজনৈতিক অঙ্ক মিলাই নাই। নিশা যিমানে বাঢ়িছে বৈঠকৰ সংখ্যাও বৃদ্ধি পাইছে। নিশা পুনৰবাৰ গুরুত্বপূর্ণ বৈঠকত মিলিত হৈছে অমিত শ্বাহ, জে পি নাড্ডা। নীতিশ নাইডুর শর্তৰ পাছতে বিমূৰত পৰিছে মোদী মন্ত্রীসভা। আর বৈঠকৰ পাছত বৈঠক আয়োজন কৰিও সমাধান ওলোৱা নাই। গুরুত্বপূর্ণ খবরটো এই মুহূর্তত জানার চেষ্টা করছো। কাইলৈ 11 বজাত শর্তর উত্তর দিব লাগিব ভারতীয় জনতা পার্টিয়ে। যদি শর্ত নিমিলে সঙ্গ এৰিব পাৰে নীতিশ নাইডুৱে। 11 বজাত সেন্ট্রেল হলত বিজেপির গুরুত্বপূর্ণ বৈঠক আছে। গুরুত্বপূর্ণ খবরটো এই মুহূর্তত জানার চেষ্টা করছো। বৈঠকত অংশগ্রহণ করব বিজেপির কেন্দ্রীয় শাসিত সকল মুখ্যমন্ত্রী, নব সাংসদে, নতুনকৈ হওয়া সাংসদ সকলেও অংশগ্রহণ করব। একে বৈঠকতে উপস্থিত থাকিব NDA জোটৰ সকল দলের নেতা কর্মী। আর বৈঠকের বাবে ইতিমধ্যে দিল্লিত উপস্থিত হয়েছে NDAর হাই প্রোফাইল নেতা সমূহ। নীতিশ কুমার আর চন্দ্রবাবু নাইডুর শর্ত এটা বিমূরত পেলাইছে বিজেপি। গন্ধ্রপ্রদেশের বিমানের উড়া মারিছে চন্দ্রবাবু নাইডু। আমি প্রতিটি দৃশ্যাংশ দেখাম। NDAর বৈঠকত আউল লগাবলৈ, আউল নালাগিবলৈ শপথ গ্রহণের দিন নির্ধারণ করব বিজেপিয়ে। পূর্বে 8 জুনত শপথ গ্রহণের দিন ধার্য করেছিল NDAর মিত্রজোটে, আর এতিয়া 9 জুন ঠিক করা হয়েছে। নীতিশ নাইডুর শর্তর বাবে হঠাৎ দিন সলনি করবলে বাধ্য হয়েছে বিজেপি দল। অবশ্যই এটা উৎকণ্ঠা কমা নাই। নিশা যিমানে গভীর হয়েছে বিজেপির কিন্তু বৈঠকের সংখ্যা বৃদ্ধি পাইছে। JDU আর TDPর মতে সলনি হলে হয়ে পড়ব মোদীর তৃতীয়বারের সপন। আজি নিশা সলনি হব পাৰে সমীকরণ, আর কেইটামান মুহূর্ত আজি নিশা সমীকরণ সলনি হয়ে যাব পাৰে। আজি নিশাটো আটাইতকৈ গুরুত্বপূর্ণ হব বিজেপির বাবে। সকল ঠিক থাকলে 9 জুনত প্রধানমন্ত্রী হিসাবে পুনর্বার তৃতীয়বারলৈ শপথ গ্রহণ করব মোদিয়ে। কিন্তু এতিয়াও অঙ্ক মিলা নাই বিজেপির রাজনৈতিক অঙ্ক, এতিয়াও মিলা নাই। আজি নিশাটো আটাইতকৈ গুরুত্বপূর্ণ হয়ে পড়েছে। নিশা গুরুত্বপূর্ণ মিটিংত বহিছে, গুরুত্বপূর্ণ বৈঠকত অংশগ্রহণ করেছে অমিত শ্বাহ, নরেন্দ্র মোদী, জে পি নাড্ডায়। নীতিশ নাইডুর শর্তর পাছতে ইখনের পাছত সিখন বৈঠক অনুষ্ঠিত করবলগিয়া হয়েছে রাজধানী চহর দিল্লিত। গুরুত্বপূর্ণ খবরটো পুনৰবাৰ উল্লেখ কৰিছো, একে বৈঠকতে উপস্থিত থাকিব NDA মিত্রজোটৰ সকলো নেতা কর্মী। আৰু নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ সময় যিমানে বৃদ্ধি পাইছে, আমি পুনৰবাৰ উল্লেখ কৰিছো, সময় যিমানে বাগৰিছে সিমানে শর্তৰ সংখ্যা বৃদ্ধি পাইছে। আগলিবাৰ চৰ্চপাৰৰ সপোন পূৰণ নোহোৱাৰ পাছত এইবাৰ ট্ৰেণ্ডিঙৰ আগলিবাৰ কিচকে চৰকাৰ, তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। নিশা সলনি হৈ যাব পাৰে, আজিৰ নিশাই সলনি হৈ যাব পাৰে সকলো সমীকৰণ। প্রতিটি মিনিট, প্রতিটি সেকেন্ড এতিয়া গুরুত্বপূর্ণ হয়ে পড়ছে। আর রুদ্ধদ্বার বৈঠকত বসিছে নরেন্দ্র মোদী, জে পি নাড্ডা আর অমিত শ্বাহ। নিশার ভাগতো এটা নিশা প্রায় 10:30 বাজি গেছে। নিশা 10:30 বজার পাছতো গুরুত্বপূর্ণ বৈঠকত মিলিত হবলগিয়া হয়েছে চন্দ্রবাবু নাইডু আর নীতিশ কুমার। চন্দ্রবাবু নাইডু আর নীতিশ কুমারের শর্তর পাছতে গুরুত্বপূর্ণ বৈঠকত মিলিত হবলগিয়া হয়েছে নরেন্দ্র মোদী, জে পি নাড্ডা আর অমিত শ্বাহ। যদি নীতিশ কুমার নরে চন্দ্রবাবু নাইডুর যে শর্ত, সেই শর্ত যদি মানি নলয় আজি নিশার ভাগতেই, আজি নিশায় সকল সমীকরণত আউল লাগিব পাৰে। বৈঠকত অংশগ্রহণ করব কাইলৈ, যেহেতু 11 বজাত 11 বজার পূর্বেই শর্তর উত্তর প্রদান করব লাগিব। যদি শর্তর উত্তর স্পষ্টভাবে বিজেপিয়ে প্রদান নকৰে নীতিশ কুমার আর চন্দ্রবাবু নাইডুক, তেন্তে দেশের সমীকরণ, দেশের রাজনৈতিক সমীকরণ সলনি হয়ে পড়ব পাৰে।
আমি ধারাবাহিকভাবে বাতৰি সম্প্ৰচাৰ কৰি আছো। বৰ্তমান মুহূৰ্তত কি পৰিৱেশৰ সৃষ্টি হৈছে, ইখনৰ পাছত সিখন বৈঠকত মিলিত হৈছে। আমি চন্দ্ৰবাবু নাইডুৱে নিশাৰ ভাগত উপস্থিত হোৱাৰ সেই বিশেষ দৃষ্টান্তটো মুহূৰ্তত দেখুৱাম। ৰংক যিহেতু এতিয়াও অন্ত পৰা নাই, পাৰ্টিয়ে কাইলৈ 11 বজা পুৱা 11 বজাৰ লগে লগেই চৰ্তৰ উত্তৰ প্ৰদান কৰিব লাগিব বিজেপিয়ে। যদি চৰ্তৰ উত্তৰ প্ৰদান কৰাত অকণমানো খেলি মেলি হয়, তেন্তে NDAৰ সংগ এৰিব পাৰে নাইডু আৰু নীতিশ কুমাৰে। আৰু নাইডু আৰু নীতিশ কুমাৰৰ স্থিতিক লৈ এতিয়া সমগ্ৰ দেশৰ ৰাজনীতি তুলপাৰ লগা পৰিলক্ষিত হৈছে। আমি নিশাৰ দৃষ্টাংকটোৰ মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিম। নিশাৰ দৃষ্টাংক আহি পৰিছে, পোনে পোনে নিশাৰ দৃষ্টাংক দেখুৱাইছোঁ। এয়া চন্দ্ৰবাবু নাইডু। চন্দ্ৰবাবু নাইডু এতিয়া কাইলৈ মিটিঙৰ বাবে, কাইলৈ বৈঠকৰ বাবে উপস্থিত হৈছেহি। নিশাৰ দৃষ্টাংকৰ মুহূৰ্তত শেহতীয়া দৃষ্টাংক দেখুৱাৰ চেষ্টা কৰিছোঁ। অগ্লিবাৰ কিছকে চৰকাৰ হোগা, সেয়া দেশৰ ৰাজনীতিত এক প্ৰকাৰ ব্যাপক চৰ্চা চলা পৰিলক্ষিত হৈছে। মোদী আজি কৈ আছিল, ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা যি কৈ থকা হৈছিল, 400 পাৰ কৰিম বুলি, সেয়া 400 পাৰটো পাৰ নহ'লেই। কিন্তু এতিয়া নীতিশ কুমাৰ আৰু নাইডুৱে দেশৰ ৰাজনীতিৰ পথ পৰিৱৰ্তন হয়তো কৰি দিব পাৰে। আজি নিশাটো আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব। আজি নিশাটো সময় আছে বিজেপিৰ হাতত। যদি আজি নিশাৰ ভাগতেই বিজেপিয়ে চৰ্ত মানি নলয়, তেন্তে মোদীৰ হয়তো তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হোৱাৰ সপোন পূৰ্ণ হ'ব। আমি নিশাৰ দৃষ্টাংকৰ মুহূৰ্তত দেখুৱাইছোঁ, এতিয়াও অংক মিলা নাই। ভাৰতীয় জনতা পাৰ্টীৰ অংক জংক পংক লাগিছে। নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে বিজেপিৰ অংকত জংক পংক লগাইছে। দুজন মানুহৰ বাবেই ব্যাপক চিন্তাত পৰিছে অমিত শ্বাহ, জেপি নাড্ডা, নৰেন্দ্ৰ মোদী। দুজন মানুহৰ বাবেই বাৰে বাৰে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হ'বলগীয়া হৈছে বিজেপিৰ হাই প্ৰফাইল নেতাসকল। যদিহে এই দুই নেতাৰ, এই দুই কিং মেকাৰৰ চৰ্ত মানি নলয়, তেন্তে দেশৰ ৰাজনীতি এক প্ৰকাৰ উলটি যাব পাৰে। কংগ্ৰেছেও সেই সুযোগ গ্ৰহণ কৰিবৰ বাবে বাট চাই আছে। কংগ্ৰেছ অধীৰ আগ্ৰহেৰে বাট চাই আছে। যদিহে কিবা কাৰণে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে নিজৰ স্থিতি সলনি কৰি দিয়ে, সুবিধা ল'বলৈ, চৰকাৰ টানি নিবলৈ, আজৰি নিবলৈ সাজু হৈ আছে কংগ্ৰেছ। আৰু কাইলৈ 11টা বজাত, কাইলৈ পুৱা 11 বজাত চেণ্ট্ৰেল হলত বিজেপিৰ গুৰুত্বপূৰ্ণ বৈঠক আছে। আৰু গুৰুত্বপূৰ্ণ বৈঠকতেই উল্লেখ কৰিব লাগিব চৰ্তসমূহৰ সন্দৰ্ভত, বিজেপিৰ বৈঠকত অংশগ্ৰহণ কৰিব কাইলৈ সকলো মুখ্যমন্ত্ৰী, সকলো কেন্দ্ৰীয় শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু নতুনকৈ নিৰ্বাচিত হোৱা সাংসদসকলে। একে বৈঠকতে উপস্থিত থাকিব NDAৰ জোঁটৰ সকলো দলৰ নেতা কৰ্মীসকল। আমি পূৰ্বতে উল্লেখ কৰিছোঁ, কাইলৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব। আৰু কাইলৈ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হোৱাৰ পূৰ্বে আজি নিশাটো আটাইতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে। কিন্তু আজি নিশা যদি কিবা কাৰণে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু অসন্তুষ্ট হয়, তেন্তে দেশৰ ৰাজনীতি সলনি হৈ যাব পাৰে। নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ ওপৰত এতিয়া যথেষ্ট নিৰ্ভৰ কৰিবলগীয়া হৈছে বিজেপিৰ হাই প্ৰফাইল নেতাসকলে।